নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী ৰাজ্যটো অব্যাহত আছে সাগৰীয় ঘূৰ্ণী ৰিমলৰ সংহাৰ আতংক উত্তৰ পূৰ্বাঞ্চলত সাগৰীয় ঘূৰ্ণী ৰিমলৰ ভয়ংকৰ প্ৰভাৱ ধাৰাসাৰ বৰষুণৰ ফলত মণিপুৰত ভয়ংকৰ ভূমিস্খলন নেদেনেপেৰা বৰষুণৰ ফলত হুৰাহুৰে খহিছে ইম্ফল জিৰিবাম সংযোগী ঘাইপথ ভূমিস্খলনৰ ফলত ইম্ফল জিৰিবাম সংযোগী ঘাইপথৰ পৰা বাগৰি পৰিল মালভৰ্তি ট্ৰাক কেমেৰাত বন্দী হৈছে শিহৰণকাৰী ঘটনাৰ দৃশ্য এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে ট্ৰাকখনৰ চালকজন ভূমিস্খলনৰ ফলত ইম্ফল জিৰিবাম সংযোগী ঘাইপথত বিচ্ছিন্ন হৈছে যাতায়াত ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ বাহন বৰ্তমানে মণিপুৰত অব্যাহত আছে ধাৰাসাৰ বৰষুণ ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত এনেদৰে প্ৰকৃতিয়ে সংহাৰী ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে এটা শিহৰণকাৰী দৃশ্য এটা এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ ভূমিস্খলনৰ এটা ভয়ানক দৃশ্য য'ত নেকি পথ খহি বাগৰি পৰিল এখন প্ৰকাণ্ড ট্ৰাক উত্তৰ পূৰ্বাঞ্চলত সাগৰীয় ঘূৰ্ণী ৰিমলৰ ভয়ংকৰ প্ৰভাৱ অব্যাহত আছে সংহার অব্যাহত আছে ধারাসাৰ বৰষুণৰ ফলত এয়া মণিপুৰত ভয়ংকৰ ভূমিস্খলনৰ এটা ঘটনা নেৰেনেপেৰা বৰষুণৰ ফলত হুৰাহুৰে খহিছে ইম্ফল জিৰিবাম সংযোগী ঘাইপথ ভূমিস্খলনৰ ফলত ইম্ফল জিৰিবাম সংযোগী ঘাইপথৰ পৰা এনেদৰে লুটি খাই বাগৰি পৰিল অন কেমেৰা এখন মালবাহী ট্ৰাক এয়া লাইভ দৃশ্য আমি দেখুৱাইছোঁ এখন ট্ৰাক লুটি খাই বাগৰি পৰা ভূমিস্খলনৰ ফলত এনেদৰে মূল পথৰ পৰা বাগৰি পৰিল এই ট্ৰাকখন কেমেৰাত বন্দী হৈছে শিহৰণকাৰী ঘটনাৰ দৃশ্য এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে ট্ৰাকখনৰ চালকজন ভূমিস্খলনৰ ফলত ইম্ফল জিৰিবাম সংযোগী ঘাইপথত সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈছে যাতায়াত ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ বাহন বৰ্তমানে মণিপুৰত অব্যাহত আছে ধাৰাসাৰ বৰষুণ আৰু ইয়ালৈ চাই পুনৰ ভয়ানক ভূমিস্খলনৰ আশংকা কৰা হৈছে মণিপুৰত ইফালে মিজোৰামতো ৰুষ্ট প্ৰকৃতি মিজোৰামৰ আইজলত সংঘটিত ভূমিস্খলনত নিহতৰ সংখ্যা দহজনলৈ বৃদ্ধি নেৰেনেপেৰা বৰষুণৰ ফলত পুৱাই মেলথুম অঞ্চলৰ শিলৰ কুঁৱেৰীত সংঘটিত ভয়ংকৰ ভূমিস্খলন মিজোৰামৰ আৰক্ষী সঞ্চালক প্ৰধান অনিল শুক্লাই সদৰি কৰিছে এই কথা ভূমিস্খলনত পোত যোৱা অৱস্থাত কেইবাটাও মৃতদেহ উদ্ধাৰ কৰাৰ লগতে বৰ্তমানেও বহুকেইজন লোক আবদ্ধ হৈ থকাৰ আশংকা ৰাজ্যখনৰ বহুকেইটা স্থানত খহিছে পাহাৰৰ মাটি কেইবাদিনো ধৰি অহা ধাৰাসাৰ বৰষুণৰ ফলত এফালৰ পৰা খহিছে পাহাৰৰ শিল মাটি দহজনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে ভূমিস্খলনত কেইবাটাও পৰিয়ালৰ বাসগৃহ আৰু বাহন ক্ষতিগ্ৰস্ত হৈছে বৰ্তমানে প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে যদিও উদ্ধাৰ অভিযানত বৰষুণে দিছে বিধি পথালি এফালে মণিপুৰত ভয়ানক ভূমিস্খলন একেদৰে মিজোৰামতো অব্যাহত আছে ভূমিস্খলন আইজলৰ ভূমিস্খলনত এই পৰ্যন্ত নিহতৰ সংখ্যা দহজনলৈ বৃদ্ধি পালে নেৰেনেপেৰা বৰষুণৰ ফলত পুৱাই মেলথুম অঞ্চলৰ শিলৰ কুঁৱেৰীত সংঘটিত হয় ভয়ংকৰ ভূমিস্খলন মিজোৰামৰ আৰক্ষী সঞ্চালক প্ৰধান অনিল শুক্লাই এই কথা সদৰি কৰিছে ভূমিস্খলনত পোত যোৱা অৱস্থাত কেইবাটাও মৃতদেহ উদ্ধাৰ কৰাৰ লগতে বৰ্তমানেও বহুকেইজন লোক আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে ৰাজ্যখনৰ বহুকেইটা স্থানত পাহাৰৰ মাটি খহিছে কেইবাদিনো ধৰি হৈ থকা ধাৰাসাৰ বৰষুণৰ ফলত এফালৰ পৰা খহিছে পাহাৰৰ শিল মাটি দহজনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে ভূমিস্খলনত কেইবাটাও পৰিয়ালৰ বাসগৃহ আৰু বাহন ক্ষতিগ্ৰস্ত হৈছে বৰ্তমানে প্ৰশাসনে উদ্ধাৰ অভিযান চলাই আছে যদিও প্ৰতিকূল বতৰৰ বাবে মুখলধাৰ বৰষুণৰ বাবে উদ্ধাৰ অভিযানত ব্যাপক জটিলতাৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী দল ইফালে ঘূৰ্ণী বতাহ ৰিমালৰ প্ৰভাৱ ভয়ংকৰ প্ৰভাৱ ডিমা হাছাও জিলাত বৰষুণৰ পানী ঢলে উটুৱাই নিলে ৰাষ্ট্ৰীয় ঘাইপথ হাফলং শিলচৰ ৰাষ্ট্ৰীয় ঘাইপথ বিচ্ছিন্ন হৈ পৰিছে ধাৰাসাৰ বৰষুণৰ ফলত হাৰাংগাজাওৰ ডিম্ব্ৰু চৰা উপনৈৰ পানীয়ে ছিঙি নিছে ৰাষ্ট্ৰীয় ঘাইপথৰ এচোৱা ইয়াত ডিব্ৰুচৰা উপনৈৰ পানী এনেদৰে হুৰাহুৰে পানী বাঢ়ি আহিছে বাঢ়নি পানীয়ে ৰাষ্ট্ৰীয় ঘাইপথৰ এচোৱা খহাই নিলে ৰাষ্ট্ৰীয় ঘাইপথেৰে যান বাহন চলাচল এই মুহূৰ্তত ব্যাহত হৈছে যিকোনো মুহূৰ্তত বন্ধ হ'ব পাৰে ৰেল চলাচল এতিয়াও পানীৰ ঢলে প্লাৱিত কৰিছে ন ন অঞ্চল নিশাৰ পৰা হৈ থকা বৰষুণৰ ফলত ভূমিস্খলনৰ ঘটনাও সংঘটিত হৈছে জিলাখনত এক প্ৰকাৰ বহু অঞ্চলত যোগাযোগ বিচ্ছিন্ন হৈ আছে প্ৰত্যন্ত অঞ্চলত এতিয়াও যোগাযোগ সম্ভৱ হোৱা নাই সোমবাৰে নিশাৰ পৰা ধুমুহা বৰষুণ অব্যাহত আছে পাহাৰীয়া জিলাখনত হাফলং হৈ শিলচৰলৈ যোৱা পথটো বন্ধ হৈ পৰাৰ ফলত দুয়োখন জিলাৰ মাজত পথ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে
বহুকেইটা পথ ক্ষতিগ্রস্ত হৈছে পানীৰ ঢলত ধাৰাবাহিক বৰষুণ হৈ থাকিলে জিলাখনত ৰেল যোগাযোগ ব্যাহত হোৱাৰ সম্ভাৱনা আশংকাই দেখা দিছে ইতিমধ্যে জিলাখনত আজিৰে পৰা দুদিনলৈ বন্ধ ৰখা হৈছে শিক্ষানুষ্ঠানসমূহ ইয়াৰ পূৰ্বে মুখলধাৰ বৰষুণৰ বাবে হাৰাংগাজাউত পথ বিচ্ছিন্ন হৈ পৰিছিল ৰেলপথ বিধ্বস্ত হৈ পৰিছিল ত্রিপুরালয় জরুরিকালীন সেবার মালবাহী রেল চলাচল বাধা জন্মিছিল যার বাবে ত্রিপুরাকে ধরে বিভিন্ন প্রান্ত বরাকরো তিনখন জেলাত হাহাকার অবস্থার সৃষ্টি হয়েছিল তীব্র পেট্রোলের নাতনি ইন্ধনের নাতনিয়ে দেখা দিছিল আকু এবার তেনেকা পরিস্থিতির উদ্ভব হওয়ার আশঙ্কা এই মুহূর্তে দেখা দিছে মুখলধার বরষুণ অব্যাহত থাকিলে পরিস্থিতি অধিক ভয়ানক হব রেল যোগাযোগ রেল যাতায়াত সম্পূর্ণরূপে ব্যাহত হয়ে পড়ব ইয়া চাও রাষ্ট্রীয় ঘাইপথর এসওয়াই এনেদরে সহায় নিছে বাঢ়নি পানির কোবাল কোটে আমার সাংবাদিক পঙ্কজ দেবর সঙ্গে সংযুক্ত হয়েছো পঙ্কজ পুনের দুরস্ত প্রকৃতিয়ে তাণ্ডব চলাইছে ধ্বংসলীলা চলাইছে রাষ্ট্রীয় ঘাইপথর এসওয়াই ইতিমধ্যে সহায় নিছে বর্তমান পরিস্থিতি কেনেকুয়া হয় জয়ন্ত রিমালর যে প্রত্যক্ষ যে প্রভাব এই প্রভাব আমি ইতিমধ্যে ডিমা হাসপাতালে দেখা পাইছো যা নিশার পর ধারাষার বরষুণ হয়ে আছে আর এই বরষুণের কারণে আজি হাফলং শিলচর যে রাষ্ট্রীয় ঘাইপথ যেটা আছে এই ঘাইপথর হাৰাংগাজাউৰ ডিম্রুচরা যে ঘাইপথ আছে এই ঘাইপথ উঠাই নিছে ইতিমধ্যে যদিও কোনো হতাহতর খবর নাই আনহাতে বতর বিজ্ঞান কেন্দ্র গুহী বতর বিজ্ঞান কেন্দ্র যেটা আগজাওনি আছিল যে 27 আর 28 তারিখ ডিমা হাসাও জেলাকে ধরে আন আন ঠাইত ধারাষার বরষুণ হব ইয়ার প্রভাব পড়েছে আর ইতিমধ্যে ডিমা হাসাও জেলার জেলা আয়ুক্ত তথা জেলা দুর্যোগ মোকাবিলা ব্যবস্থাপনা বিভাগের যে অধ্যক্ষ আছে হিমন্ত কুমার দাস ইতিমধ্যে আজি আর অহাকালি দুদিনিয়া ডিমা হাসাও জেলার গোটেই শিক্ষা প্রতিষ্ঠান বন্ধর নির্দেশ দিছে কিন্তু জয়ন্ত কব লাগিব যে আসলতে যা কিছুদিন ধরে আমি দেখা পাইছিল গোটেই বা উত্তর পূর্বাঞ্চল জুড়ে যে তাপমাত্রা বৃদ্ধি পাইছিল আর তাপমাত্রা বৃদ্ধি পয়ার লগে হাফলংটা দেখা পাইছিল হাফলংত যদিও তাপমাত্রা কম আছিল কিন্তু এইবারের যে তাপমাত্রাত রাইজক অতি সমস্যাত পেলাইছিল কিন্তু তার পাছত রাইজ অপেক্ষাত আছিল যে বরষুণ হব লাগে কিন্তু এতিয়া যে বরষুণ নামি আহিছে এই বরষুণ ধারাষার বরষুণত পাহাড়িয়া জেলার যে জনজীবন এই জনজীবন বিপর্যস্ত করে পেলাইছে আর ইতিমধ্যে আমি যদি গম পাইছো যে রেলপথও হয়তো বন্ধ হইব পারে কেন জাতিঙ্গা লামপুর আর হাৰাংগাজাউৰ মাজত যে টানেল আছে 14 নম্বর যে টানেল এই টানেলর ভিতরদি পানি স্রোত বই গই আছে আর তেনেই পরিস্থিতি চলি থাকলে পাহাড়িয়া জেলাত রেল চলাচল যে বন্ধ হয়ে পড়ব হ্যা কিন্তু নিশ্চিত জয়ন্ত আচ্ছা ধন্যবাদ পঙ্কজ ধন্যবাদ জ্ঞাপন করছো আপনার পরিস্থিতি ক্রমাত জটিল হয়ে পড়ছে বর্তমান পাহাড়িয়া জেলাখনত রেলপথ এই মুহূর্তে যোগাযোগ ব্যাহত হওয়ার আশঙ্কা বৃদ্ধি পাইছে যদি মুখলধার বরষুণ ধারাষার বরষুণ অব্যাহত থাকে তেতিয়াহলে অতি শীঘ্রে রেল যাতায়াত ব্যাহত হওয়ার সম্ভাবনায় অধিক আর এনেদরে অসমতো পরিছে সাগরীয় ঘূর্ণি রিমলর ব্যাপক প্রভাব রিমলর ফলত রাজ্য দেওবার নিশারে পর অব্যাহত আছে ধুমুহা বরষুণ প্রতিকূল বতরের বাবে আজি মহানগরীত বন্ধ ঘোষণা করা হয়েছে কেইবাখনো ব্যক্তিগত বিদ্যালয় কিন্তু শিক্ষার্থীর জীবনের লগত হেতালি খেলি খেলা করা সরকারি বিদ্যালয়ের অধিকাংশ ব্যক্তিগত বিদ্যালয় বন্ধ দিয়া নহল বতর বিজ্ঞান কেন্দ্রের আগজাননির পিছতো শিক্ষা বিভাগে পাঠদানের সময় সলনি করিয়ে সামরিলে দায়িত্ব প্রতিকূল বতরের ফলতো কামরূপ মহানগর প্রশাসনে ঘোষণা নকরিলে শিক্ষানুষ্ঠান বন্ধর প্রচণ্ড ধুমুহার মাজতে মরণত হরণ দি বিদ্যালয়লৈ যাবলগীয়া হয়েছে শিক্ষার্থী সকল কিয়নো ধুমুহার ফলত গুয়াহাটী মহানগরী ঠায়ে ঠায়ে উভালি পড়ছে প্রকাণ্ড প্রকাণ্ড গছ তথা বিদ্যুতের খুঁটা অবশ্যই ধুমুহা বরষুণের বাবে আজি কেইবাখনো স্কুল বন্ধ ঘোষণা করলে বিদ্যালয় কর্তৃপক্ষ সেই অনুসরি জাতীয় বিদ্যালয় হলি চাইল্ড ডন বস্কো আনন্দ একাডেমি বন্ধ ঘোষণা করা হয় পুয়াই শিক্ষার্থী অভিভাবকলৈ মেসেজ যোগে সদরি করলে বিদ্যালয় কর্তৃপক্ষ কিন্তু কামরূপ মহানগর জেলা প্রশাসনে লওয়া নাই কোনো ধরনের পদক্ষেপ প্রশ্ন উত্থাপন হয়েছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের যোগাযোগ নাই নেকি কামরূপ মহানগর জেলা প্রশাসনের ইপিনে মরিগাঁও আর নগাঁওত প্রতিকূল বতরের বাবে সকল বিদ্যালয় বন্ধ ঘোষণা করেছে জেলা প্রশাসনে আনহাতে মিজোরাম আর ত্রিপুরাত বন্ধ ঘোষণা করা হয়েছে সকল বিদ্যালয় ইতিমধ্যে আমি উল্লেখ করেছো আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের সঙ্গে কামরূপ মহানগর জেলা প্রশাসনের কোনো যোগাযোগ নাই নেকি এটা সতর্কবাণী আগজাননী দিয়ার পাছতো আজি কিয় পদক্ষেপ গ্রহণ করা নহল যার পরিণতিত আমি রাজ্যের ঠায়ে ঠায়ে দেখবলৈ পালো কেইবাটাও কিহরণকারী ঘটনা আনকি কলেজিয়া ছাত্রই প্রাণ হেরুবলগিয়া হল সতীর্থ সাংবাদিক অসীম দত্তর সঙ্গে সংযুক্ত হয়েছো এইখানে মুহূর্তত অসীম
আজি মাত্ৰ কেইখনমান কেইখনমান শিক্ষানুষ্ঠানতহে বন্ধ ঘোষণা কৰা হ'ল নিজাববীয়াকৈ সিদ্ধান্ত লৈ কিন্তু প্ৰশাসনৰ তৰফৰ পৰা কোনো তৎপৰতাই গ্ৰহণ নকৰিলে যি নেকি উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ সোমবাৰৰ পৰা পাঠদানৰ সময়সীমা আগুৱাই দিয়া হ'ল তাতেই দায়িত্ব শেষ নেকি কামৰূপ মহানগৰ জিলা প্ৰশাসন তথা শিক্ষা বিভাগৰ নিশ্চয় জয়ন্ত নিশাৰ ভাগৰ পৰা ৰিমলৰ যেনেদৰে প্ৰভাৱ পৰিছে ভয়ংকৰভাৱে তাৰ পিছতো কিন্তু গালৰা নাই কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ যিগৰাকী আয়ুক্ত আছে তেওঁ আচলতে বৰ্তমান সময়ত শুই আছে নেকি বুলি বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰা পৰিলক্ষিত হৈছে কাৰণ ৰিমলৰ যি ভয়ংকৰ প্ৰভাৱ ৰিমলৰ সেই ক্ষয় ক্ষতি সকলোৱে দেখিছে নগাঁও মৰি বিদ্যালয় সেই জিলা কেইখনৰ যি বিদ্যালয় সেই জিলাত কেৱল নগাঁও মৰিগাঁও বঙাইগাঁৱে নহয় কেইবাখনো গুৱাহাটী মহানগৰীৰ একাংশ বিদ্যালয় বন্ধ আছে আৰু তাৰ পৰিৱৰ্তে একাংশ বিদ্যালয় খোলা আছে সেয়া চৰকাৰীয়ে হওক বা ব্যক্তিগত খণ্ডৰ বিদ্যালয় নহওক কিয় চৰকাৰী কেইবাখনো বিদ্যালয় বন্ধ আছে ব্যক্তিগত খণ্ডৰ হলি চাইল্ড স্কুল বন্ধ আছে আনন্দ একাডেমী বন্ধ আছে আনকি কটন কলেজিয়েট স্কুল বন্ধ আছে বিভিন্ন যিসমূহ শিক্ষানুষ্ঠান বন্ধ আছে কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে একাংশ বিদ্যালয় বীৰদৰ্পে নিজৰ মহিমতালিত আচলতে খোলা ৰখা পৰিলক্ষিত হৈছে আৰু তাৰ ভিতৰত এখন হৈছে লিটল ফ্লাৱাৰ স্কুল আৰু জয়ন্ত মই সমান্তৰালভাৱে ক'ব বিচাৰিম আচৰিত বিষয়টো হৈছে বা আশ্চৰ্যজনক এটা বিষয় হৈছে ইতিমধ্যে কেইবাগৰাকীও অভিভাৱকৰ সৈতে যেতিয়া আমি কথা পাতিছিলো অফ কেমেৰা তেতিয়া তেওঁলোকে মন্তব্য কৰিছিল তেওঁলোকে পোনপটীয়াভাৱে মন্তব্য কৰিছিল যে স্কুল যদি বন্ধ থাকিলেহেঁতেন তেনেহলে আমি ইমান চিন্তিত হবলগীয়া নহলেহেঁতেন কাৰণ বিদ্যালয় খোলা আছে স্কুল খোলা আছে ইফালে বৰষুণ সকলোৰে এখন চাৰিচকীয়া বাহন নাই নিজৰ সন্তানটিক বা নিজৰ কণমানিটিক স্কুলৰ পৰা নিবলৈ কিন্তু যিসকলৰ আছে তেওঁলোকে হয়তো আহিছে তেওঁলোকে লৈ গৈছে কিন্তু বাকী যিসকল আচলতে অসীম আজি ঘৰৰ সন্মুখতে বা ঘৰৰ ওচৰতে স্কুল বাছত উঠাই দিয়াৰে পৰিৱেশ নাই এনেকুৱা ধৰণৰ বতৰ আজি পুৱাৰে পৰা বা কালি নিশাৰে পৰা নিশ্চয় জয়ন্ত পুৱাৰ ভাগত যি সময়ত স্কুললৈ ছাত্ৰ ছাত্ৰীসকল আহিব লাগে বা যি সময়ত স্কুললৈ ছাত্ৰ ছাত্ৰীসকল আহে সেই সময়ছোৱাত যদি আমি চাওঁ গুৱাহাটী মহানগৰীৰ যি পৰিৱেশ সেই পৰিৱেশ কিন্তু অতি ভয়ংকৰ আছিল ধুমুহা আছিল বৰষুণ আছিল কিন্তু তাৰ বিপৰীতে লিটল ফ্লাৱাৰ স্কুলৰ কথাই মই কম লিটল ফ্লাৱাৰ স্কুলৰ আচলতে ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ আনিলে বা কামৰূপ মহানগৰ জিলা প্ৰশাসনে ঠিক আছে তেওঁলোকৰ দায়িত্ব জ্ঞানহীনতা তেওঁলোকে বুজি পোৱা নাই বা তেওঁলোকে দায়িত্ব তেওঁলোকৰ দায়িত্ব বুজি পোৱা নাই কণ কণ ছাত্ৰ ছাত্ৰীসকলক লৈ এক প্ৰকাৰ হেতলি খেলিবলৈ তেওঁলোকে কুণ্ঠাবোধ কৰা নাই কিন্তু একাংশ লিটল ফ্লাৱাৰ স্কুলৰ দৰে একাংশ শিক্ষানুষ্ঠানে আচলতে কণ কণ ছাত্ৰ ছাত্ৰীসকলক লৈ বা কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ জীৱনক লৈ হেতলি খেলিছে নেকি সেয়াও কিন্তু এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হোৱা পৰিলক্ষিত হৈছে আৰু একাংশ অভিভাৱক আছে তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে নিজৰ হয়তো ভাগে নিজৰ হয়তো ভাইকে বা নিজৰ হয়তো কোনো আত্মীয়ৰ সন্তানক স্কুলৰ পৰা নিবলৈ আহিছে এজন যুৱক আছে তাত আপোনাৰ ওচৰলৈ আহিব বিচাৰিম কাই নিবলৈ আহিছে আপুনি ভাগিনক নিব আহিছে আজি যিহেতু ৰিমলৰ প্ৰভাৱ দেখিছে পুৱাৰ ভাগৰ পৰা তাৰপিছতো স্কুল খোলা আছে বিভিন্নজনে কৈছে স্কুল বন্ধ থাকিব লাগিছিল আপুনি কি ক'ব নিশ্চয় অসীম আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক কেনেদৰে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অভিভাৱকসকলৰ মাজত কাৰণ পৰিস্থিতি অত্যন্ত জটিল অত্যন্ত ভয়াৱহ আমাৰ হাতলৈ যিসমূহ খবৰ আহিছে আমাৰ সাংবাদিকসকলে বিভিন্ন প্ৰান্তৰ পৰা প্ৰেৰণ কৰা এইসমূহ দৃশ্য গুৱাহাটী মহানগৰীতো আজি পথে উপপথে সকলোতে চেদেলি ভেদেলি হৈ পৰি আছে বিদ্যুতৰ খুঁটা গছ গছনি প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে যিকোনো মুহূৰ্তত জীৱনলৈ ভয়াৱহ সংকেত নমাই আনিব পাৰে অসমনি সংকেত নমাই আনিব পাৰে এই ৰুষ্ট প্ৰকৃতিয়ে তেনেকুৱা এটা পৰিস্থিতি তেনেকুৱা এটা পৰিৱেশ আৰু তাৰ মাজত এইসমূহ শিহৰণকাৰী ঘটনা সংঘটিত হৈছে ঢেকিয়াজুলিত এখন স্কুল বাছত বাগৰি পৰিল প্ৰকাণ্ড গছ 20-25 ছাত্ৰ ছাত্ৰী আঘাতপ্ৰাপ্ত হ'ল তেওঁলোকক ততাতৈয়াকৈ হাস্পাতাললৈ প্ৰেৰণ কৰা হ'ল একেদৰে মৰিগাঁৱত এখন কলেজিয়ালৈ গৈ আছিল এজন ছাত্ৰ আৰু কলেজীয়া ছাত্ৰজনে অ'টোত উঠি গৈ থকা অৱস্থাত প্ৰকাণ্ড গছ বাগৰি অ'টোৰ ভিতৰতে থিতাতে প্ৰাণ হেৰুৱালে ছাত্ৰজনে একেদৰে নগাঁৱৰ পুৰণি গুদামতো এটা গাৰ্লছ হোষ্টেলৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ কটন কলেজিয়েটত বহু পুৰণি এজোপা জৰি গছ বাগৰি পৰিল যাৰ বাবে কটন কলেজিয়েটৰো পাঠদান আজি বন্ধ ৰাখিবলগীয়া হ'ল মুঠৰ ওপৰত এনেদৰে ভয়াৱহ হৈ উঠিল ৰিমলৰ প্ৰভাৱ গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম দুপৰৰ সংবাদত সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে
Strong mane? Might and steel. Correct. পৰীক্ষা নিৰীক্ষা কৰি বা বিশেষজ্ঞৰ যি দল তেওঁলোকে তাত ইনভেষ্টিগেশ্যন কৰি অৱশ্যে বিশেষ তেনেকুৱা কোনো চকুত পৰা দিশ তেওঁলোকে পোৱা নাই এই ধৰণে বুজিব পাৰি নেকি যে তাত কোনো ফাউল প্লে বা তাত কোনো ধৰণৰ ষড়যন্ত্ৰ হোৱা নাছিলে কিবা বেলেগ কাৰণত এই হেলিকপ্টাৰ দুৰ্ঘটনাটো সংঘটিত হৈছিল বহুতে সন্দেহ কৰিছিলে যে ইয়াত ষড়যন্ত্ৰ থাকিব পাৰে আনকি একাংশ এই পৰ্যন্ত কৈ দিছিল যে ইয়াত বা এনেকুৱা সন্দেহ হৈছিল যে ইয়াত ইজৰাইলৰ ক'ৰবাত হাত ক'ৰবাত আছে নেকি যি নহওক এটা দুৰ্ঘটনা ৰাষ্ট্ৰপতি এগৰাকী হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হৈ নিহত হোৱাৰ বিষয়টোৱে সমগ্ৰ বিশ্বজুৰি এক প্ৰকাৰ চৰ্চা লাভ কৰিছিলে যথেষ্ট বিভিন্ন দেশে উদ্বিগ্নতা ব্যক্ত কৰিছিলে শোক সন্তপ্ত ইৰাণক সমবেদনা জ্ঞাপন কৰিছিলে কিন্তু কি হৈছিল সেই হেলিকপ্টাৰখনত হেলিকপ্টাৰখন উৰি আহিছিলে আজাৰবাইজান সীমান্তৰ পৰা ইৰাণৰ সেই সীমান্তৰ পৰা উৰি আহি যি স্থান পাইছিলে তাত হঠাৎ বতৰ বেয়া হোৱা বুলি সেইদিনাই প্ৰকাশ কৰা হৈছিল তাত খুব ধূলিকলি এটা পৰিৱেশ আছিলে ফগ আছিলে অৰ্থাৎ তাত এটা তাত কুঁৱলীৰ পৰিৱেশ এটা আছিলে আৰু আমি জানো যে কুঁৱলীৰ পৰিপ্ৰেক্ষিতত কেতিয়াবা কিছু হেলিকপ্টাৰ বা বিমানৰ উৰণ অৱতৰণৰ ক্ষেত্ৰত এই ধৰণৰ এটা ঘটনা ঘটিব পাৰে কিন্তু যিখন হেলিকপ্টাৰত উঠি ৰাষ্ট্ৰপতিগৰাকীয়ে যাত্ৰা কৰিছে সেই হেলিকপ্টাৰখনত দুৰ্ঘটনাৰ পূৰ্বে কোনো তাৰ পৰা ছিগনেল অহা নাছিল বা কি হৈছিল এইবোৰ ঘটনাত তন্ন তন্নকৈ পৰীক্ষাবোৰ আৰম্ভ কৰিছে ইৰাণে কিন্তু প্ৰিলিমিনাৰী যিটো ৰিপৰ্ট বা প্ৰাৰম্ভিক যি তথ্য ইৰাণে প্ৰকাশ কৰিছে অৱশ্যে তাত কোনো ধৰণৰ ষড়যন্ত্ৰ নাই বুলি এক প্ৰকাৰ আৰু ষড়যন্ত্ৰৰ কথা নচ্ছাত কৰিছে কোনো ধৰণৰ ষড়যন্ত্ৰ হোৱা নাই বুলি এক প্ৰকাৰ মন্তব্য কৰিছে ইৰাণে কিন্তু এয়াই শেষ প্ৰতিবেদন নে ইৰাণে আৰু তাত বিশেষ কিছু কথা বিচাৰি উলিয়াবলৈ চেষ্টা কৰিব হয় তদন্ত চলিব তদন্ত বহু দূৰলৈকে আগবঢ়াই নিব কিন্তু এই মুহূৰ্তত বিশেষ কেইটামান পইণ্ট আপোনালোকৰ বাবে লৈ আহিছোঁ সেই হেলিকপ্টাৰ দুৰ্ঘটনাৰ প্ৰতিবেদনত কি কি পাইছে ইৰাণে ইৰাণে হেলিকপ্টাৰ দুৰ্ঘটনাৰ যি তদন্ত প্ৰক্ৰিয়া সেয়া আৰু আগবঢ়াই নিব কিন্তু যি প্ৰাৰম্ভিক তথ্য তাত ইৰাণৰ এই বিশেষজ্ঞ দলটোৱে পাইছে আৰু এইখিনি কথা আচলতে দ্য জেনেৰেল ষ্টাফ অফ ইৰাণিয়ান আৰ্মড ফৰ্চেছে প্ৰকাশ কৰা যি প্ৰতিবেদন তাত কোৱা হৈছে যে তেওঁলোকে যিহেতু সেই ক্ৰেছ চাই দুৰ্ঘটনাস্থলীত তেওঁলোক উপস্থিত হৈছিলে বিশেষজ্ঞৰ দল উপস্থিত হৈছিলে আৰু তাত তেওঁলোকে বিভিন্ন খুঁটি নাতি দিশ তেওঁলোকে চাইছিলে তাত অৱশ্যে তেওঁলোকে কোনো ধৰণৰ বুলেট মাৰ্ক বা তাত যে হেলিকপ্টাৰখন কোনোবাই শ্বটডাউন কৰিছিলে কোনোবাই গুলী ব্যৱহাৰ কৰিছিলে বা কোনোবাই আচলতে সেই হেলিকপ্টাৰখনক গ্ৰাউণ্ডৰ পৰা মাটিৰ পৰা কোনোবাই টাৰ্গেট কৰি লৈছিলে বিশেষ অস্ত্ৰৰে তেনেকুৱা কোনো ধৰণৰ চাইন তেওঁলোকে সেই ৰেকেজ চাইট বা যি দুৰ্ঘটনাস্থলী তাত য'ত ভগ্নাৱশেষ সিঁচৰতি হৈ পৰিছিলে সেই স্থানত তেনেকুৱা কোনো চিন তেওঁলোকে পোৱা নাই তেনেকুৱা কোনো ইংগিত তেওঁলোকে পোৱা নাই বুলি কৈছে অৰ্থাৎ প্ৰথম কথা এটা নচ্ছাত ইৰাণে কৰিছে যে তেনেকুৱা ধৰণৰ কোনো দুৰ্ঘটনা ঘটা নাছিল তেনেহ'লে হৈছিল কি ইৰাণত কিন্তু মন কৰিব আচলতে হেলিকপ্টাৰ দুৰ্ঘটনা বা এই বিমান ট্ৰেজেডি বিমান বা হেলিকপ্টাৰ দুৰ্ঘটনাৰ কিন্তু যি এটা ইতিহাস সেয়া কিন্তু একেবাৰে খুব এটা ভাল নহয় বহুকেইটা তেনেকুৱা হেলিকপ্টাৰ দুৰ্ঘটনা ঘটিছে তাৰ মাজতে এই দুৰ্ঘটনাটো ঘটি ইব্ৰাহিম ৰেছিৰ মৃত্যুৰ পিছতে দুটা চাঞ্চল্যকৰ কথা প্ৰকাশ কৰা হৈছিলে এটা আছিলে যে টাৰ্কি তুৰস্ক তুৰস্কই এই গোটেই যিটো এটা তদন্ত ৰেস্কিউ অপাৰেশ্যন যিটো চলাইছিলে বা তাত যিটো তেওঁলোকে কৈছিলে তুৰস্কৰ পৰিবহণ মন্ত্ৰীগৰাকীয়ে কৈছিলে যে হেলিকপ্টাৰখনৰ পৰা কোনো ছিগনেল অহা নাছিলে এতিয়া তুৰস্ক এইখিনি কথা অৱশ্যে গভীৰতালৈ গৈ তেওঁলোকে খোলা সম্পূৰ্ণৰূপে খোলাখুলিকৈ কৈ দিয়া নাছিল যে ছিগনেল কিয় অহা নাছিলে ছিগনেল দিয়া হোৱা নাছিল নে ছিগনেলৰ ব্যৱস্থাটোৱে তাত নাছিল কোনো ধৰণৰ ছিগনেল ছিষ্টেম অন হোৱা নাছিল বুলি তুৰস্কই কোৱাৰ লগালগ কিন্তু সন্দেহ বহুতৰে ভাবিছিল বাঢ়িছিল বা বহুতৰে যি এটা সন্দেহ ঘনীভূত হৈছিল কিন্তু তাৰ পিছতে অৱশ্যে লগতে ইৰাণৰে এগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে আন এটা অভিযোগ এটা উত্থাপন কৰিছিল আৰু সেই অভিযুক্ত কৰিছিলে US-ক আমেৰিকাক যে ইৰাণৰ এই হেলিকপ্টাৰ দুৰ্ঘটনাটোৰ বাবে জগৰীয়া আমেৰিকা আমেৰিকা কিয় জগৰীয়া সেইখিনি কথাও তেওঁ খোলাখুলিকৈ কৈছিলে যে ইৰাণৰ যিটো এই গোটেই আচলতে বৰ্তমান ইৰাণৰ ওপৰত বহুখিনি প্ৰতিবন্ধকতা পশ্চিমীয়া দেশ আমেৰিকাৰ বহু প্ৰতিবন্ধকতা আৰু ইয়াৰ ফলত এই হেলিকপ্টাৰৰ যিবোৰ মেইনটেনেঞ্চৰ বাবে যিবোৰ যন্ত্ৰপাতিৰ প্ৰয়োজন সেইবোৰ যন্ত্ৰপাতি ইৰাণৰ হাতত নাছিলে অৰ্থাৎ ৰাষ্ট্ৰপতিগৰাকী বিৰাট আওপৰণি এখন হেলিকপ্টাৰত উঠি যাত্ৰা কৰি আছিল নেকি সেয়াও হ'ব পাৰে কিন্তু
প্রচণ্ড ধুমুহা বরষুণের ফলত গুয়াহাটীকে ধরে রাজ্যের ভিন্ন প্রান্ত ব্যাহত হয়েছে বিদ্যুৎ সেবা। প্রকাণ্ড প্রকাণ্ড গছ বাগরি বিদ্যুতের তার ছিগি চুরমার হওয়ার বিদ্যুতের খুঁটা উভালি পড়াত কর্তন করা হয়েছে বিদ্যুৎ সংযোগ। ঠায়ে ঠায়ে প্রায় 12 ঘণ্টারও অধিক সময় বিদ্যুৎ সেবা ব্যাহত হওয়াত হাহাকার লাগিছে রাইজর। বিদ্যুৎ বিচ্ছিন্ন হওয়ার ফলত পানি নাটনিয়ে দেখা দিছে মহানগরবাসীর মাজত। বিদ্যুৎ কর্তন সন্দর্ভত ইতিমধ্যে সোশিয়াল মিডিয়াত একযোগে উদ্বিগ্নতা প্রকাশ করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। শেহতীয়া পরিস্থিতি সন্দর্ভত পর্যবেক্ষণ করার রাইজক বাহিরলৈ উলাই নাজাবলৈ আহ্বান মুখ্যমন্ত্রীগুলির। ইফালে বিদ্যুৎ বিচ্ছিন্ন হওয়াত জনতার হাহাকার লগার পিছতো বিশেষ ব্যবস্থা গ্রহণ করা নাই। শক্তি বিভাগে নিশার পালালে রাজপথত ছেদেলি ভেদেলি হয়ে বিপদ সংকুলভাবে পড়ে রয়েছে বিদ্যুতের খুঁটার বিদ্যুতের তার। নির্বিকার শক্তি বিভাগের কাণ্ডত এটা ক্ষোভিত মহানগরবাসীও। আনহাতে বিদ্যুৎ সেবা বিচ্ছিন্ন হওয়ার রাজ্যের প্রায় স্তব্ধ হয়ে পড়েছে মোবাইল সেবাও। আমি ধুবুরীর সাংবাদিক জ্যোতিময় চক্রবর্তীর সঙ্গে সংযুক্ত হয়েছো পোনপটীয়া সম্প্রচারত। গুয়াহাটী কি ধুবুরী কি শদিয়া সকলতে এতিয়া একই অবস্থা, বিদ্যুৎ কর্তন ঘণ্টার পিছত ঘণ্টা। জ্যোতিময়, পুয়ায় আপুনি আমাক জানাইছিল যে 35 ঘণ্টা ধরে বিদ্যুৎ কর্তন করে থাকা হয়েছিল ধুবুরীত, এই মুহূর্তত কিবা সকাহ পাইছে নে ধুবুরীর রাইজে? শক্তি বিভাগ এই মুহূর্তত সার পাইছে নে? হ্যাঁ জয়ন্ত, যদি আমি কব যাও এই মুহূর্তলৈকে প্রায় 40 ঘণ্টা হবলৈ আরম্ভ হয়েছে। আর এই 40 ঘণ্টাত দুই এটা ঠাইত কেবল ধুবুরী গড়িপুর শহরাঞ্চল বিদ্যুৎ আহিছে, যদিও গ্রামাঞ্চল কিন্তু বিস্তর অঞ্চল এতিয়ালৈকে বিদ্যুৎ সংযোগ হওয়া নাই। আর আপনি উল্লেখ যে করেছে বিদ্যুৎ নথকার ফলত যে মোবাইলের টাওয়ার, সেই মোবাইলের টাওয়ার যথেষ্ট অসুবিধা হয়েছে। ঠায়ে ঠায়ে মোবাইল নেটওয়ার্ক নোহোৱা হয়ে গেছে, মানুষ বিভিন্ন অসুবিধা পড়েছে। আর বিদ্যুৎ দিয়ার ক্ষেত্রে কিন্তু ধুমুহা নাই, আপনি মোট পিছফালে দেখা পাইছে ইতিমধ্যে রোদ উঠি গেছে, ইয়াত বরষুণও নাই, বতাহ নাই, ধুমুহা নাই, একো নাই। কিন্তু বিদ্যুৎ বিভাগে যেন রাতেপা অসুস্থ হয়ে বিদ্যুৎ যোগান দিব লাগেছিল, এতিয়ালৈকে দিব পৰা নাই। তার ফলত মানুষের খোয়া পানির পর আরম্ভ করে দৈনন্দিন কাম কাজের কারণে যে পানির প্রয়োজন ইয়ার কারণে নাটনি হয়েছে, ইয়ালে অসুবিধা হয়েছে। মানুষের ইনভার্টার চার্জ নাই, ঘরত মোবাইলটলকে চার্জ দিব পৰা নাই। আর মোবাইলের টাওয়ার মূলত মোবাইলের টাওয়ার বিদ্যুৎ নথকার ফলত মোবাইলের টাওয়ারও কিন্তু নেটওয়ার্ক কমি গেছে, ঠায়ে ঠায়ে প্রায় নেটওয়ার্ক নাই বলে কোথাও এনেকা একটা অবস্থা হয়েছে। এই গোটেই কথাটা একটা কথা স্পষ্ট, বিদ্যুৎ বিভাগে যেন ক্ষিপ্রতায় কাম করবলে লাগিছিল, তেনেদরে ক্ষিপ্রতায় কাম লগাতে দেখা পাওয়া যাওয়া নাই বর্তমানে। নিশ্চয় সেই ক্ষিপ্রতা বা সেইখিনি তৎপরতা এটিও দেখিবলে পোৱা হোৱা নাই, কিন্তু রাইজ এই মুহূর্তে ভীষণ সমস্যাত ভুগিছে। মোবাইল টাওয়ারটো বাদেই পানি খাবলৈ পোৱা নাই মুহূর্তত রাইজে, আপুনি পোৱাও জনাইছিল সেই কথা। কেনেদরে সময় পার করেছে ধুবুরীর এই সকল ভুক্তভোগী লোকে? আপুনি জনাইছিল যে ইতিমধ্যে রিমালত তাণ্ডব নাই ধুবুরীত বৰ বিশেষ। হ্যাঁ রিমালের তাণ্ডব নাই জয়ন্ত, মোট পিছফালে দেখা পাইছে রোদ উঠিছে, বিদ্যালয় সময় খোলা আছে, বিদ্যালয়ের ছাত্র ছাত্রী বিদ্যালয়ত আহিছিল, বিদ্যালয়ের পর এটা ঘরমুড় হবো কারণ 12:30 বজাত ছুটি, আর এটা ঘরলে যাব। আর ছাত্র ছাত্রীখিনি ঘরলে যাওয়ার পিছত কিন্তু প্রয়োজন হবো বিদ্যুতের, কারণ গা ধোয়ার পর আরম্ভ করে সকল কাজ ফ্যানখান লাগবে, কারণ যথেষ্ট রোদ উঠার ফলত কিন্তু গরমও দিছে বর্তমানে, আকো পুনের প্রায় 30 ডিগ্রি ওসরাসরি বর্তমানে গরম পড়েছে। তেনকা একটা অবস্থা বিদ্যুৎ বিভাগে যে সচেষ্টতা দেখাব লাগিছিল সেই ধরনের কাম কাজব অতি লেহেমিয়া হয়েছে, আর অতি লেহেমিয়া হওয়ার ফলত কিন্তু এতিয়াও ঠায়ে ঠায়ে বিদ্যুৎ অহা নাই, তার ফলত কিন্তু মানুষ যথেষ্ট হারাশাস্তির সম্মুখীন হয়েছে। নিশ্চয় কোনো লোক আছে এইখানে মুহূর্তে কি দাবি জানাব শক্তি বিভাগের ওসর? কারণ মুখ্যমন্ত্রী সমগ্র বিষয়টত উদ্বিগ্নতা প্রকাশ করেছে সোশিয়াল মিডিয়ার জড়িয়ে এক জেন্ডেলত, কিন্তু শক্তি বিভাগের এতিয়াও গা লড়া নাই। কারণ আপনি উল্লেখ করেছে যুক্ত অঞ্চল ক্ষতিগ্রস্ত হওয়া নাই, সেই অঞ্চল সমূহতো কর্তন করে থাকা হয়েছে বিদ্যুৎ। এয়া কি ধরনের কথা, কি ধরনের নীতি শক্তি বিভাগের? হ্যাঁ নিশ্চয়ই জয়ন্ত, একটা বস্তু কন্টেক্ট পূর্বে আমি কিছু লোকের কথা পাতিছিল, রাইজে আমাকে অভিযোগ দিছে শক্তি বিভাগের যে কন্ট্রোল রুম থাকে যত রাইজে অভিযোগ দিব পারে যে বিদ্যুৎ কিয় নাই বা জানিব পারে, এই কন্ট্রোল রুমের ফোন করে উঠোৱা নাই বা ফোন রিসিভ করা নাই। তার ফলত যদি বিচ্ছিন্ন আগমনী হালাকুড়া গোলকগঞ্জ ইত্যাদি বিস্তীর্ণ অঞ্চলত বিদ্যুৎ ব্যাহত হয়ে আছে, গৌরীপুরতো বিদ্যুৎ ব্যাহত হয়ে আছিল, খন্তেক সময় পিছত প্রায় 15 মিনিটমান পূর্বে বিদ্যুৎ আহিছে, আহিও কিন্তু বিদ্যুৎ আসল লাইনটো স্টে করা নাই, অলপ 10-15 মিনিট থাকি পেছে পুনের বিদ্যুৎ গুছি গেছে। ধুবুরীতে ঠায়ে ঠায়ে এই একই অবস্থা হয়েছে, এই গোটেই সমগ্র অঞ্চলত এটাই কথা যে বিদ্যুৎ বিভাগে এটা ধুবুয়া আহিব, এটা তাণ্ডব আহিব, তেওঁলোকে আগৰ পৰা তেওঁলোকে প্রিপেয়ার আছিল, কিন্তু প্রিপেয়ার থাকার পিছতো কিয় রাতেপার পর যেহেতু বতাহ কমি গেছে, বরষুণ কমি গেছে, কিয় তেওঁলোকে কাম করব পৰা নাই? কারণ রাইজের অভিযোগ বিল দিয়ার সময়ত বা প্রিপেড মিটারত টাকা না থাকলে তো লাইনটো কাটি দিয়া হয়, তাহলে এই সুবিধা তেওঁলোকে কিয় নাপাব, এই বিভিন্ন ধরনের প্রশ্ন উত্থাপন করেছে রাইজে। ধন্যবাদ জ্যোতিময়।
সেয়া আমাৰ সতীৰ্থ সাংবাদিক জ্যোতিময় ধুবুৰীৰ পৰিস্থিতিৰ কথা জনালে চল্লিশ ঘণ্টা উকলি গ'ল কিন্তু এতিয়াও নিয়মীয়াকৈ বিদ্যুৎ লাভ কৰা নাই বিদ্যুৎ সেৱাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে ধুবুৰীৰ হাজাৰ হাজাৰ লোক লাখ লাখ লোক আৰু যাক লৈ এই মুহূৰ্তত ক্ষোভিত হৈ পৰিছে ধুবুৰীৰ ৰাইজ শক্তি বিভাগৰ এই কৰ্মকাণ্ডক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ধুবুৰীত কেৱল ধুবুৰীতে নহয় ৰাজ্যৰ প্ৰতিটো স্থানতে একে অৱস্থা এই মুহূৰ্তত ৰিমলৰ তাণ্ডৱৰ বাবে বিদ্যুৎ কৰ্তন কৰি থোৱা হৈছে যাৰ বাবে জনজীৱন এই মুহূৰ্তত এক প্ৰকাৰ বাধাগ্ৰস্ত হৈছে দুপৰ সংবাদত লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।